हेलो बंधुसकल, वेलकम बैक टू माय यूट्यूब चैनल। बंधुसकल की खबर आशा करूँ आपनलोग भले आसे बा आपनलोग भले आसे। तो बंधुसकल आज मैं एखन बेलेग ठाईत आहिछो, माने बेलेग कि बेलेगतको बेलेग ठाई डायरेक्ट सकलको यूनिक आपनलोग देखबोले पाबो। एई सक आपनलोग मैं एखन ठाईते आहिछो आजि। एई सक या माने एखन ठाई हल आपनार कपिली पार बुली क जागा दखरक। এইটো যেটো নদী হৈছে এইটো হৈছে কপিলী নদী, আৰু আমি এতিয়া বৰ্তমান কপিলী নদীৰ পাৰত আছোঁ। মই আপোনালোকক কেইটা দৃশ্য দেখুৱাই আছোঁ। এই চাওক, মানুহে মাছ মাৰি আছে এই চাইডেদি কপিলী নদীত। এইটোত মৰা কপিলী, এইটোক মৰা কপিলী বুলি কোৱা হয়। আৰু ইয়াত মানে ইয়াৰ পৰিৱেশটো বহুত ধুনীয়া, বহুত দেখিবলৈ ভাল। আপোনালোকক মই দেখুৱাওঁ কেনেকুৱা লাগিছে, বহুত ধুনীয়া লাগিছে। তো এতিয়া আপোনালোকক দৃশ্যটো মই এবাৰ দেখুৱাই দিছোঁ, আপোনালোকে চাওক আৰু এনজয় কৰক। এই চাওক বন্ধুসকল, ইয়াৰ মানে তো বন্ধুসকল এই চাওক, এইখন হ'ল নৌকা। তো বন্ধুসকল এই চাওক, আপোনালোকে এখন নৌকা এখনৰ ওপৰত মই গৈ আছোঁ। বুজাব নোৱাৰি বন্ধুসকল, এইখন হ'ল নৌকা। টান দে টান দে। আৰু এই চাওক বন্ধুসকল, এয়া মানে কিমান পদুম ফুল আছে। এই চাওক আপোনালোকে, এইটো এইটো কি নদী বুলি কয়, এইটো কয় মৰা কপিলী। মানে কপিলী নদীৰ দুটা ভাগ আছে, এইটো মানে এইটোৰে পানী মৰিকলং যে আছে আমাৰ নগাঁৱত তেনেকুৱা, এইটো হ'ল মৰা কপিলী। এইফালে যে কোনো মানে আপোনাৰ পানী অহা যোৱা, এইটোৰে কোনো পানী অহা যোৱা নকৰে, সেইকাৰণে এইটোক মৰা কপিলী বুলি কয়। ইয়াৰ দৃশ্যকেইটা চাওক কিমান ধুনীয়া। আৰু এই চাইডত মানুহে বেছিভাগ মানুহে কি কৰে আপোনালোকক কওঁ, মানে কুঁহিয়াৰৰ ৰস দি মানে আপোনালোকক অলপ এই ইয়াতে এটা জাল ৰখা আছে, জাল মাছ মৰা জাল, এইটো জাল মাৰি দেখুৱালোঁ হয়। কিন্তু এতিয়া আমাৰ ইফতাৰৰ সময় হৈ গৈছে, ৰাতিপুৱাৰ পৰা বন্ধুসকল চৰি মানে যোৱাকালি খাইছিলোঁ খানা, এতিয়া মই পূৰা গুজা আছোঁ। আমাৰ ৰমজান মাহ চলি আছে, পিছত বাৰু কেতিয়াবা আপোনালোকক দেখুৱাম। আৰু এতিয়া আপোনালোকে মৰা কপিলীটো চাই লওক, আপোনালোকক মই 360 ভিউলৈ দেখুৱাই আছোঁ। এই চাওক, এই এজন খুৰাই মানে মাছ মাৰি আছে। এই চাওক, এই চাওক ইয়াত মানে ইয়াত মাছ পায় নেকি। আৰু ইয়াতে এইজনক আহি তাৰজনক লগ পালোঁ, তাৰজন পলাইছে। এই চাওক মৰা কপিলীটো আপোনালোকক মই দেখুৱাই দিছোঁ ভালদৰে। এইফালে যি বন্ধুসকল যুৱৰ আছে, এইবিলাক আছে ধান খেতি। ইয়াতে আৰু ইয়াতে বন্ধুসকল আপোনালোকক কুঁহিয়াৰ দেখুৱাম। ইয়াতে মানে ইয়াৰ মানুহে কুঁহিয়াৰৰ খেতি কৰে, কুঁহিয়াৰৰ খেতি কৰি কুঁহিয়াৰৰ ৰস পেৰি আপোনাৰ ই গুড় গুড় উৎপাদন কৰে। গুড় মানে চেনীৰ যে আৰু এটা আছে গুড় গুড়, সেইটো উৎপাদন কৰে। এতিয়া মানে বন্ধুসকল আমি কুঁহিয়াৰ খেতিৰ মাজে মাজে গৈ আছোঁ। এয়া মানে ক'ত গুড় উৎপাদন কৰে, যিটো বস্তু বনায় সেইটো চাবলৈ। আৰু মানে এইডালমান কুঁহিয়াৰ নিম ঘৰত তেওঁলোকে এই চব আপোনালোকে দেখাবলৈ পাইছোঁ কুঁহিয়াৰ খেতি। কুঁহিয়াৰ খেতি কেনেকৈ কৰা হয় কি কৰে মই আগলৈ ভিডিঅ' এটা আনিম মোৰ চেনেলত, আপোনালোকে চাবলৈ পাব। এই চব মানুহ কুঁহিয়াৰ খেতি লগাইছে, এতিয়া কেইদিন পিছত মানে কুঁহিয়াৰটো উঠাবৰ উপযোগী হৈ যাব, পিছত মানুহ উঠাব। চাওক আপোনালোকে চাই থাকক বন্ধুসকল। বন্ধুসকল এই মাইনা দুটাৰ লগত অলপ ধেমালি কৰি আমি গৈ আছোঁ ঘৰলৈ। এতিয়া আৰু বাকী আপোনালোকক দেখুৱাব নোৱাৰিম, ইফতাৰৰ টাইম হৈ গ'ল, আমি গৈ ইফতাৰ কৰিম। মানে ইফতাৰৰ টাইম অলপ বাকী আছে, সেইকাৰণে আৰু নেদেখুৱাওঁ, পিছত আন এটা ভিডিঅ' আনিম, আনি আপোনালোকক দেখুৱাম। তো এইটো আছিল আজিৰ ভিডিঅ'। যদি ভিডিঅ' ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।